মৰমৰ ছাত্ৰ-ছাত্ৰীসকল তোমালোকৰ কাৰণে মই মোৰ ইউটিউব চেনেলত লৈ আহিছো ক্লাছ 9 ত এক্সাৰসাইজ 7.1 আৰু তাৰ কোৱেশ্চন নম্বৰ 8 আমি সবে মিলি কোৱেশ্চনটো পঢ়ো আৰু তাৰ লগতে আমি ফিগাৰটো ড্ৰ কৰো কি কৈছে ইয়াত চোৱা ইন ৰাইট ট্ৰায়াঙ্গেল এবিসি কি কৈছে ৰাইট ট্ৰায়াঙ্গেল এবিসি আমি এটা ৰাইট এংগল ট্ৰায়াঙ্গেল এবিসি ড্ৰ কৰিম ড্ৰ কৰিলো ইন ৰাইট ট্ৰায়াঙ্গেল এবিসি right angle at C তার মানে এই পয়েন্টটো কি হ'ব C হ'ব সো আমি ধৰি ললো এটো A এটো B আৰু এটো C কি কৈছে M is the midpoint of hypotenuse AB এই AB যে hypotenuse তাৰ midpoint হৈ গল M আমি ধৰি ললো এইখন কি হয় এইখন M হয় C is joined to M C ক আমি M লৈকে জয়েন কৰিম and produce to point D আৰু বঢ়াই দিম D লৈকে বঢ়াই দিলো ইমানলৈকে such that এনেকৈ বঢ়ালো here DM is equal to CM so এই পয়েন্টৰ নাম D DM আৰু CM কি হ'ব ইকুৱেল হ'ব বুজি পালা আমি এনেকৈ বঢ়ালো point D is joined to point B এই point D to point B কি কৰিছে জয়েন কৰিছে কোৱেশ্চন বুজি পালা show that triangle AMC মানে এই triangle to congruent to triangle BMD এই triangle to congruent কৰিব সেটো কোৱেশ্চন নম্বৰ 8 ৰ 1 নম্বৰ বাকি আমি এটাটাকে আহি আছো প্ৰথমটো আমি সলভ কৰিব কাৰণে স্টাৰ্ট কৰো সলিউশন এতিয়া তোমালোকে সলিউশনত চোৱা আমাক কি কৈছিলে আমাক কৈছিলে ACB যে ৰাইট এংগেল ট্ৰায়াঙ্গেল সো তুমি ইয়াত লিখা ট্ৰায়াঙ্গেল ABC, angle C is equal to 90 degree কারণ আমাক কৈছে রাইট অ্যাঙ্গেল এট C তার মানে এই C টু কি হয় 90 ডিগ্রি হয় বুঝি পালা ওকে এতিয়া আমাক আৰু এটা হিন্ট দিছে কি দিছে সোয়া M is the midpoint of hypotenuse AB এই যে AB hypotenuse অর midpoint কোন M হয় আর midpoint কি করে তোমালোকক মই বুজাইছিলো যে midpoint কি করে এই লাইনটো দুটা সমান ভাগত ভাগ করে তো তার মানে কি হ'ব AM is equal to BM আৰু আমি কি দিছে C is joined to M and produce to point D such that DM is equal to CM so তুমি ইয়াতে লিখি থৈ দিয়া DM is equal to CM এটো আমাৰ দিয়া আছে এতিয়া point D is joined to B D পৰা B লৈকে জয়েন কৰা হ'ল আমি এটা কি শো কৰিম show that AMC আৰু BMD triangle মানে এইটো triangle আৰু এইটো triangle কি হয় congruent হয় বুলি আমি প্রুফ কৰিম so আমি ইয়াতে লিখিলো in triangle AMC and triangle BMD আমি এই দুটা ট্রায়াঙ্গেল ললো এটা তোমালোকক মই আগত কোৱেশ্চনতে বুজাইছো ট্রায়াঙ্গেল কংগ্ৰুয়েন্ট কৰিবলৈ কি কৰিব লাগে আমাক তিনিটা পয়েন্ট ইকুৱেল ওলাব লাগে সো আমি এই দুটা ট্রায়াঙ্গেলৰ পৰা তিনিটা পয়েন্ট ইকুৱেল ওলাবলৈ চেষ্টা কৰিম সো প্ৰথমতে আমাক কি কৈছিলে আমাক এটা কথা কৈছিলে M is the midpoint of hypotenuse AB so এই AB পয়েন্টৰ মিড পয়েন্ট কোন আছে M আছে বুলি কৈছিলে তাৰ মানে আমি কি পাইছিলো যে মিড পয়েন্টে এই লাইনটো দুটা সমান ভাগত ভাগ কৰিছে AM is equal to BM so আমি ইয়াত লিখিব পাৰো AM is equal to BM তাৰ ৰিজনটো কি হ'ব ৰিজন হ'ব M is the midpoint of AB বুজি পালা মিড পয়েন্টে কি কৰে দুটা সমান ভাগত লাইনটো ভাগ কৰে সো আমি লিখিলো AM is equal to BM তাৰ পিছত চোৱা তোমালোকে এই যে দুটা ট্রায়াঙ্গেলত আমি এই পয়েন্টটো A B আৰু এই পয়েন্টটো C D এই দুটা লাইনে এনেকৈ ক্রস কৰি কাটিছে এটা কাটিছে ক্রস কৰি কাটাৰ ফলত মই তোমালোকক কি কৈছিলো যে দুটা আমি চ্যাপ্টার 6 ত পাইছো যে দুটা লাইন যেতিয়া ক্রস কৰি কাটে তেতিয়া কি হয় ইন্টারসেক্ট কৰে তেতিয়া মুখামুখি যে ফ্ৰন্টত যে ফেস টু ফেস যে দুটা এংগেল ফর্ম হয় তাক ভার্টিক্যালি অপোজিট এংগেল বুলি কয় আৰু ভার্টিক্যালি অপোজিট এংগেল কি হয় ভালা ইকুৱেল হয় সো আমি কি কৰো ইয়াত লিখিব পাৰো এংগেল AMC মানে এই এংগেলটো ইজ ইকুৱেল টু BMD মানে এই এংগেলটো এই দুটা এংগেল ইকুৱেল হয় বুলি আমি লিখিব পাৰো সো আমি ইয়াত লিখি দিলো এংগেল AMC ইজ ইকুৱেল টু এংগেল BMD আৰু এটো কি এংগেল এটো ভার্টিক্যালি অপোজিট এংগেল বুজি পালা তোমালোকে দুটা পয়েন্ট আমি পালো এতিয়া আমাক লাগে থার্ড পয়েন্ট তোমালোকে এটা বস্তু চোৱা
এই দুটা ফিগাৰ যদি আমি আৰু এটা পয়েন্ট বিচাৰিব যাওঁ আমি অলৰেডি দেখা পাই আছো এই যে মই ডবল টিক মাৰ্ক কৰি থৈছিলো cm = dm এটো কোৰ পৰা পাইছো এটো সো আমাক দিয়াই আছিল কোৱেশ্চনত কি দিয়া আছিল cm = dm or dm = cm দিয়াই আছিল সো আমি এটা ধুনিয়াকে লিখি দিব পাৰো cm = dm এটো কি given এটো given সো আমি তিনটা পয়েন্ট পাই গলো সাইড অ্যাঙ্গেল সাইড তিনটা পয়েন্ট পাই গলো দুটো ট্রায়াঙ্গেল আমি লিখিব পাৰো triangle AMC is congruent to triangle BMD কি মতে হৈছে হচ্ছে সাইড অ্যাঙ্গেল সাইড মতে ট্রায়াঙ্গেল দুটা মোৰ কি হৈ গল congruent হৈ গল বুজি পালে মনটো এটো আমাৰ কোৱেশ্চন নম্বৰ 1 টো আমাৰ সলভ হৈ গল এতিয়া হা কোৱেশ্চন নম্বৰ 2 কোৱেশ্চন নম্বৰ 2 ত কৈছে show that angle DBC মানে এই অ্যাঙ্গেলটোৰ কথা কৈছে show that angle DBC is a right angle মানে কিমান right angle মানে 90 ডিগ্ৰী আমি প্রুফ কৰিব লাগে যে এই অ্যাঙ্গেলটো কি হয় 90 ডিগ্ৰী হয় এটা তোমালোকে এটা বস্তু চোৱা আমি জাস্ট নাও এই মাত্ৰ কি কৰিছিলো এই ট্ৰায়াঙ্গেলটো আৰু এই ট্ৰায়াঙ্গেলটো কি কৰিছিলো কংগ্ৰুয়েন্ট কৰিছিলো AMC congruent to triangle BMD যেতিয়া মোৰ এই দুটা ট্ৰায়াঙ্গেল কংগ্ৰুয়েন্ট হৈছে মই কি ক'ব পাৰো যে মোৰ ট্ৰায়াঙ্গেলৰ এই অ্যাঙ্গেলটো আৰু এই ট্ৰায়াঙ্গেলৰ এই অ্যাঙ্গেলটো ইকুৱেল বুলি ক'ব পাৰো কি মতে ক'ব পাৰো CPCT মতে সো আমি লিখিলো মোৰ যেহেতু দুটা ট্ৰায়াঙ্গেল কংগ্ৰুয়েন্ট হৈছে মই ইয়াত লিখিলো অ্যাঙ্গেল ACM is equal to angle BDM আৰু ইয়াক মই কি লিখিলো CPCT মতে লিখিলো আৰু লিখি মই ইয়াক ইকুৱেশন 1 দি থৈ দিলো জাস্ট এনে দি থৈ দিলো এতিয়া তোমালোকে আৰু এটা বস্তু চোৱা আমি ক'ব পাৰো এই যে দুটা ট্ৰায়াঙ্গেলক আমি যেতিয়া কংগ্ৰুয়েন্ট কৰিলো মই ক'ব পাৰো মোৰ ট্ৰায়াঙ্গেলৰ এই AC সাইড আৰু এই ট্ৰায়াঙ্গেলৰ DB সাইড ইকুৱেল বুলি ক'ব পাৰো সো আমি কিন্তু কংগ্ৰুয়েন্ট কৰোতে এই তিন দুটা বস্তু কেতিয়াও লিখা নাই আৰু আমি জানো দুটা ট্ৰায়াঙ্গেল কংগ্ৰুয়েন্ট হোৱাৰ পিছত তাৰ বাকি যিবিলাক পাৰ্ট থাকে আমি যি তিনটা লিখিছো তাৰ বাহিৰে যিবিলাক পাৰ্টস থাকে আমি হতক ইকুৱেল বুলি লিখিব পাৰো কি মতে CPCT মতে সো আমি ইয়াত আৰু এটা বস্তু লিখি থৈ দিও AC = BD লিখি দিলো এটো কি মতে CPCT মতে সো এটো মই নম্বৰ 2 বুলি এনে মাৰ্ক কৰি থৈ দিলো তোমালোকৰ বুজাৰ কাৰণে এতিয়া তোমালোকে চোৱা আমাক কি কৈছে যে প্রুফ কৰিব লাগে অ্যাঙ্গেল DBC মানে এই অ্যাঙ্গেলটো 90 ডিগ্ৰী বুলি প্রুফ কৰিব লাগে এতিয়া আমি এটা নম্বৰ 2 টো সলভ কৰি মই ইয়াতে কৰি দিয়াছো হৰহৰকে নম্বৰ 2 ওকে নম্বৰ 2 টো সলভ কৰিলে আমাক কি কৈছে এইটো 90 ডিগ্ৰী বুলি প্রুফ কৰিব লাগে এতিয়া তোমালোকে চোৱা আমি ইয়াতে ইকুৱেশন 1 ত কি পাইছিলো অ্যাঙ্গেল ACM = angle ACM মানে ইমানটো angle BDM মানে ইমানটো এতিয়া চোৱাচোন angle ACM = angle BDM আমি CPCT মতে অলপ আগতে কি কৰিছো আমি ইকুৱেল বুলি লিখিছো এতিয়া তোমালোকে ভালদৰে অবজাৰ্ভ কৰা যে মোৰ এই লাইনটো AC লাইনটো আৰু DB লাইনটো ওকে মই বৰু কেটা বস্তু ইয়াত দেখাই দিম এই দুটা লাইন যেতিয়া প্যাৰালাল থাকে আৰু হেতক এটা ট্ৰান্সভাৰ্সেলে কাটে তেতিয়া কি হয় তাতে দুটা অল্টাৰনেট ইন্টেৰিয়ৰ এংগেল ফৰ্ম হয় কি হয় অল্টাৰনেট ইন্টেৰিয়ৰ এংগেল এতিয়া চোৱা এই দুটা এংগেল চাবলে অল্টাৰনেট ইন্টেৰিয়ৰ এংগেল যেন লাগিছে নে লাগা নাই অফ কোর্স লাগিছে ACM আৰু BDM সো আমি লিখিব পাৰো যে these are also কি হয় অল্টাৰনেট ইন্টেৰিয়ৰ এংগেল লিখিব পাৰো অল্টারনেট ইন্টেরিয়র এঙ্গেল সো অল্টারনেট ইন্টেরিয়র এঙ্গেল হলে কেতিয়া হয় যেটা লাইনটা কি থাকে প্যারালাল থাকে তার মানে এই লাইনটো আৰু এই লাইনটো প্যারালাল থাকিলে হে তার ট্রান্সভার্সালে অল্টারনেট ইন্টেরিয়র এঙ্গেল ফর্ম করে কিন্তু যদি এই দুটা লাইন প্যারালাল নহয় তেতিয়ালে অল্টারনেট ইন্টেরিয়র এঙ্গেল ফর্ম নহয় মনত থাকিব কথাটো তো এতিয়া আমি ক'ব পাৰো যে যেহেতু আমি পালো এই দুটা এঙ্গেল ইকুৱেল হয় আৰু হেতু কি হয় অল্টারনেট ইন্টেরিয়র এঙ্গেল হয় কি হয় অল্টারনেট ইন্টেরিয়র এঙ্গেল তার মানে AC is parallel to BD so therefore AC is parallel to BD আমি ক'ব পাৰো এতিয়া তুমি আৰু এটা সেকেন্ড স্টেপ দেখা আমাক কি প্রুফ কৰিব লাগে আমাক প্রুফ কৰিব লাগে এইটো 90 ডিগ্ৰী বুলি প্রুফ কৰিব লাগে আৰু আমাক কোৱেশ্চনত দিয়া আছিল যে এইটো 90 ডিগ্ৰী দিয়া আছিল এতিয়া চোৱা আমি প্যাৰালাল লাইনৰ আৰু এটা থিওৰি পাইছিলো এইটো কি হয় যেতিয়া দুটা প্যাৰালাল লাইন থাকে আৰু ইহঁতক কোনোবা এটা লাইনে কাটে
তেতিয়া এই প্যারালাল লাইন দুটাৰ ভিতৰত যি দুটা এংগেল ফৰ্ম হয় sum of these two angle is 180 degree, that is called co-interior angle. So ইয়াতে সোয়া আমি জাস্ট নাও পালো কি AC is parallel to BD, that means এইটো লাইন আৰু এইটো লাইন কি হয় প্যারালাল হয় আৰু ইহঁতক এই BC লাইনে কি কৰিছে কাটিছে ট্ৰান্সভার্স কৰিছে তো ভিতৰত যিটো এংগেল ফৰ্ম হ'ব এই এংগেলটো আৰু এই এংগেলটো is a co-interior angle and sum of these two must be 180 degree. So আমি ইয়াত লিখিব পাৰো এই এংগেল ACM plus ACB plus angle DBC, angle DBC is equal to 180 degree. আৰু ব্ৰেকেটত লিখিবা co-interior angle, মই অলপ সৰুকে লিখি দিলো ওকে co-interior angle. এতিয়া ACB এই C এংগেলৰ ভ্যালু আমি 90 ডিগ্ৰী আমি কোৱেশ্চনত পাইছিলো চোৱাচোন কোৱেশ্চনত দিছি কৈছিলে রাইট এংগেল এট C তারপরে 90 ডিগ্রি পাইছিলো তো আমি ইয়াত কি করি আমি 90 ডিগ্রি বহাই দিম 90 ডিগ্রি প্লাস এংগেল DBC is equal to 180 degree. So আমার DBC ভ্যালু লাগে এংগেল DBC is equal to 180 আৰু এই 90 টো এইপিনে গুছি গলে কি হ'ব মাইনাস হ'ব 90 which is equal to 90 degree আৰু এইটোই আমাক প্রুফ কৰিব দিছে বুজি পালা কথাটো সো আমাৰ কি হ'ল আমাৰ দুটা প্ৰুফ হৈ গল আমাক কোশ্চেন নম্বৰ 1 ত দিছিলে AM ট্রায়াঙ্গেল AMC কংগ্ৰুয়েন্ট টু ট্রায়াঙ্গেল BMD আৰু কোশ্চেন নম্বৰ 2 দিছিলে এংগেল DBC যে রাইট এংগেল সো DBC is equal to 90 degree means right angle. সো আমাক এই দুটা সলভ হৈ গল এতিয়া তোমালোকে আহা থার্ড সলভ কৰিম দে এতিয়া সো আমি এই জায়গাটো ৰাখ কৰি দি আছো তোমালোকৰ যদি অসুবিধা হয় কিবা মোক জনাবা আৰু ভিডিওটো পজ কৰি পেলাই তোমালোকে এটো লিখি লব পাৰিবা ওকে সো আমি এতিয়া থার্ড পয়েন্টটো সলভ কৰিম থার্ড কোশ্চেনটো সলভ কৰিম থার্ড কোশ্চেনত আমাক কি কৈছে আমাক কৈছে ট্রায়াঙ্গেল DBC কত আছে সোয়া DBC মানে এই ট্রায়াঙ্গেলটোৰ কথা কৈছে এইটো ট্রায়াঙ্গেলৰ কথা কৈছে DBC is congruent to triangle ACB মানে এই ট্রায়াঙ্গেলটো এটা ট্রায়াঙ্গেলৰ ওপৰত আৰু এটা ট্রায়াঙ্গেল উঠি আছে আমাক তাক কি কৈছে কংগ্ৰুয়েন্ট কৰিবলৈ এটা নাম্বার 3 টো আমি সলভ কৰো আমি লিখো ইন ট্রায়াঙ্গেল কি দিছে DBC আমিও লিখো DBC and triangle ACB এই দুটা ট্রায়াঙ্গেল আমি কি কংগ্ৰুয়েন্ট কৰিম আকৌ আহো কংগ্ৰুয়েন্ট কৰিবলৈ আমাৰ কি কৰিব লাগিব তিনটা পয়েন্ট ইকুয়াল দেখাব লাগিব সো আমি স্টার্ট কৰো বিচাৰ উলিয়ালে কোন তিনটা ইকুয়াল সো আসুন এই যে ট্রায়াঙ্গেলটো আছে এই ট্রায়াঙ্গেলৰ এই যে ট্রায়াঙ্গেলটো আছে এই ট্রায়াঙ্গেলৰ জাস্ট অলপ আগতে আমি কি পাইছিলো যে DB is equal to AC ওকে আর আমি এইটো কি লিখিছিলো মনত কৰা ইকুয়েশন 2 বুলি মার্ক কৰিছিলো CPCT মতে সো আমি ইয়াতে লিখিম DB is equal to AC আৰু ইয়াত লিখি দিম from equation 2 আৰু তুমি যদি ইচ্ছা কৰা তুমি ইয়াতে লিখিব পাৰা from CPCT হেটো লিখিব পাৰা বা যেটো আমি মার্ক কৰিছিলো ইকুয়েশন 2 বুলি এখানে মই লিখিলো from equation 2 সেকেন্ড আমি বিচাৰো সেকেন্ড সোয়া আমি এই জাস্ট মাত্র প্রুফ কৰিছো এংগেল DBC is equal to 90 ডিগ্রি আৰু আমাক কোশ্চেনত দি দিছিলে ACB is equal to 90 ডিগ্রি দিছিলে এই যে ACB is equal to 90 ডিগ্রি দিছিলে আৰু কোশ্চেন নম্বৰ 2 আমি জাস্ট প্রুফ কৰিছো এংগেল DBC is 90 ডিগ্রি তার মানে দুটাই 90 ডিগ্রি দুটাই ইকুয়াল সো আমি ইয়াত লিখিলো এংগেল DBC equal to এংগেল ACB আৰু ইয়াত লিখি দিয়া বোথ কি হয় 90 ডিগ্রি বুজি পালা তোমালোকে আমাৰ দুটা পয়েন্ট পালো এতিয়া আমাক লাগে থার্ড পয়েন্ট এতিয়া বিচাৰিছো মোৰ এই ট্রায়াঙ্গেলটো ওকে এই যে ট্রায়াঙ্গেলটো আছে DBC এই DBC ট্রায়াঙ্গেলৰ BC সাইডটো আৰু এই ট্রায়াঙ্গেলৰ ACB ট্রায়াঙ্গেলৰ BC সাইডটো সো দুটা ট্রায়াঙ্গেলতে আছে এইটো ট্রায়াঙ্গেলতে আছে BC এইটো ট্রায়াঙ্গেলতে আছে BC কাৰণ কি তাৰ কাৰণ দুটা কি সেম বেজৰ ওপৰত আছে কত আছে সেম বেজৰ ওপৰত ট্রায়াঙ্গেল দুটা ফর্ম হৈ আছে সো আমি ইয়াত লিখিব পাৰো BC is equal to ইয়াত CB লিখি দিয়া और BC লিখা তোমাৰ ইচ্ছা BC is equal to CB ইয়াত লিখি দিয়া কমন সাইড কি লিখিম আমি কমন সাইড বুজি পালা আমাৰ তিনটা পয়েন্ট পালো সাইড এংগেল সাইড পালো তা আমি কব পাৰো আমাৰ দুটা ট্রায়াঙ্গেল কি হয় কংগ্ৰুয়েন্ট হয় বুলি কব পাৰো অফ কোর্স পাৰো সো আমি ইয়াত লিখি দিলো ট্রায়াঙ্গেল DBC is congruent to triangle ACB আৰু এটো কি মতে হৈছে সাইড এংগেল সাইড মতে কংগ্ৰুয়েন্ট হৈ গৈছে বুজি পালা ইমানটো হল কংগ্ৰুয়েন্ট
এতিয়া আমি আহো নেক্সট কোৱেশ্চন নম্বৰ 4 কৰিবলৈ এই কোৱেশ্চন নম্বৰ 4 কি কৈছে চোৱা তোমালোকে মই এইটো ৰাফ কৰি দি আছো এই কোৱেশ্চনটো তোমালোকে ভিডিওটো পজ কৰি পেলাই লিখি ল'ব পাৰিবা এতিয়া আহা কোৱেশ্চন নম্বৰ 4 কোৱেশ্চন নম্বৰ 4 ত আমাক কি কৈছে আমাৰ কোৱেশ্চন নম্বৰ 4 ত কৈছে prove that cm is equal to half ab এনেকা বুলি কৈছে আচ্ছা এতিয়া চোৱা আমাৰ যদি এই যে দুটা ট্ৰায়াঙ্গেল কংগ্ৰুয়েন্ট হৈ গৈছিলে কি ট্ৰায়াঙ্গেল কংগ্ৰুয়েন্ট হৈছিলে DBC আৰু এটা ট্ৰায়াঙ্গেল হৈছিলে ACB যেতিয়া মোৰ 3 নম্বৰ কোৱেশ্চনত এই যে দুটা ট্ৰায়াঙ্গেল কংগ্ৰুয়েন্ট হৈছে এই কংগ্ৰুয়েন্ট হোৱাৰ পিছত মই ক'ব পাৰো মোৰ এইটো ট্ৰায়াঙ্গেলৰ CD আৰু তোমাৰ এইটো ট্ৰায়াঙ্গেলৰ AB সাইড ইকুৱেল বুলি ক'ব পাৰো CPCT মতে ক'ব পাৰো সো আমি ইয়াত লিখি ললো এইটো কোৱেশ্চন লাইন হয় তোমালোকে ইয়াতে সলিউশন দি এনেকাকে লিখি লবা যে AB is equal to CD और लिखा CD is equal to AB और এইটো কি মতে CPCT মতে এই দুটা কি হয় ইকুৱেল হয় আৰু CPCT তো কৰ পৰা আহিছে এই ট্ৰায়াঙ্গেলটা কংগ্ৰুয়েন্ট হোৱাৰ পিছত এইটো কোৱেশ্চন নম্বৰ 3 ট্ৰায়াঙ্গেলটা কংগ্ৰুয়েন্ট হোৱাৰ পিছত আমি লিখিছো CD is equal to AB এতিয়া তোমালোকে চোৱা CD মানে কি চোৱাচোন C ৰ পৰা D লৈকে চোৱা CD মানে CM plus DM তো আমি ইয়াত লিখিব পাৰো CD ৰ ঠাইত CM plus DM পাৰো is equal to AB পাৰো নে ওকে এতিয়া চোৱা আকৌ ব্যাক যোৱা আৰু কোৱেশ্চনৰ লাইনটো চোৱা আমাক কৈছিলে DM is equal to CM কৈছিলে তাৰ মানে CM আৰু DM ইকুৱেল হয় তো মই DM ৰ ঠাইত CM লিখিব পাৰো CM ৰ ঠাইত DM লিখিব পাৰো সো মই ইয়াত কি কৰিলো মই DM ৰ ঠাইত CM লিখিলো কিয় লিখিলো সো আমাক কোৱেশ্চন লাইনত CM প্ৰুফ কৰিব দিছিল কাৰণে মই DM ৰ ঠাইত কি লিখিলো CM লিখিলো is equal to AB আৰু ব্ৰেকেটত লিখি দিয়া যে CM is equal to DM এটা আমাক দিয়া আছিল সেইকাৰণে মই এই DM ৰ ঠাইত কি কৰিলো আমি CM বুলি লিখিলো এটা কেইটা CM হল CM plus CM কেইটা CM 2CM is equal to AB ওকে বুজি পালা এতিয়া আমি এই 2 কে পিনলৈ গুছি যাও কি হ'ব আমাক CM is equal to 1/2 AB আৰু এটো আমাক প্ৰুফ কৰিব দিছে বুজি পাইছা কোৱেশ্চনটো দীঘল আছিল আমি ধুনিয়াকে বুজাব চেষ্টা কৰিছো যদি তোমালোকৰ কিবা ডাউট থাকে তেতিয়ালে মোৰ ভিডিওৰ কমেন্ট বক্সত তোমালোকে লিখিবা কি ডাউট আছে আৰু মোক জনাবা মই ইমেল আইডি দি দিম ইমেলতো জনাবা মই তোমালোকৰ ডাউটটো ক্লিয়াৰ কৰি দিম ভিডিওটো যদি ভাল লাগিছে লাইক কৰিবা শেয়াৰ কৰিবা আৰু সাবস্ক্ৰাইব কৰিবা লগতে মোৰ ভিডিওটো সাবস্ক্ৰাইব কৰাৰ পিছত বেল আইকনটো দবাই দিবা ধন্যবাদ